আইলেণ্ড একাডেমি পৰিয়ালবৰ্গ তাৰচিতা বৰুৱাই হেৰুৱাই আমি অতিশয় মমাক হৈছোঁ। আমি কালি বিদ্যালয় বন্ধ ৰাখিছিলোঁ, আজিও বিদ্যালয় কৰিব পৰা অৱস্থান নাই। তেওঁ ছাত্ৰীগৰাকী আত্মা সদগতিৰ কাৰণে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাই এগছি বন্তি জ্বলাইছোঁ। অধ্যক্ষ মহোদয়গৰাকী, ছাত্ৰ ছাত্ৰী, কৰ্মচাৰী, শিক্ষক শিক্ষয়িত্ৰী সকলো মিলি কি ক'ম, তাই অকল গীতেই কৰা নাছিল, তাই অকল নৃত্যই কৰা নাছিল, তাই মাজুলীৰ এটা সম্পদেই নহয়, তাই এটা অনুষ্ঠানলৈ পৰ্যবেক্ষিত হৈছিলে। কিন্তু তাই অকাল মৃত্যুত আমি গভীৰ সমবেদনা জনাইছোঁ। তাই য'তেই থাকক শান্তিয়ে থাকক, আৰু কি ক'ম, ক'বলৈ একো ভাষাই পোৱা নাই। আজি দেখিছে আপোনালোকে আইলেণ্ড কমিটি কেনেকুৱা পৰিৱেশ, তাইৰ লগৰ ছাত্ৰ ছাত্ৰী ধলি ধলি পৰিছে, কান্দি কাটি বিয়াকুল হৈ পৰিছে, আমিও অতি মমাহত হৈছোঁ। তাই য'তেই থাকক শান্তিয়ে থাকক, আমি সেইটোৱে কামনা কৰিছোঁ। আমি আইলেণ্ড একাডেমি পৰিয়ালবৰ্গ তাৰচিতা বৰুৱাই হেৰুৱাই আমি অতিশয় মমাক হৈছোঁ। আমি কালি বিদ্যালয় বন্ধ ৰাখিছিলোঁ, আজিও বিদ্যালয় কৰিব পৰা অৱস্থান নাই। তেওঁ ছাত্ৰীগৰাকী আত্মা সদগতিৰ কাৰণে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাই এগছি বন্তি জ্বলাইছোঁ। অধ্যক্ষ মহোদয়গৰাকী, ছাত্ৰ ছাত্ৰী, কৰ্মচাৰী, শিক্ষক শিক্ষয়িত্ৰী সকলো মিলি কি ক'ম, তাই অকল গীতেই কৰা নাছিল, তাই অকল নৃত্যই কৰা নাছিল, তাই মাজুলীৰ এটা সম্পদেই নহয়, তাই এটা অনুষ্ঠানলৈ পৰ্যবেক্ষিত হৈছিলে। কিন্তু তাই অকাল মৃত্যুত আমি গভীৰ সমবেদনা জনাইছোঁ। তাই য'তেই থাকক শান্তিয়ে থাকক, আৰু কি ক'ম, ক'বলৈ একো ভাষাই পোৱা নাই। আজি দেখিছে আপোনালোকে আইলেণ্ড কমিটি কেনেকুৱা পৰিৱেশ, তাইৰ লগৰ ছাত্ৰ ছাত্ৰী ধলি ধলি পৰিছে, কান্দি কাটি বিয়াকুল হৈ পৰিছে, আমিও অতি মমাহত হৈছোঁ। তাই য'তেই থাকক শান্তিয়ে থাকক, আমি সেইটোৱে কামনা কৰিছোঁ।